হে বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ব্লকচিম অসম। আজি মানে একচুৱেলি যাম বুলি ভাবিছোঁ মই সূৰ্য পাহাৰ। আমাৰ ওচৰতে মানে একচুৱেলি আমাৰ অফিচৰ ওচৰতে, মই একচুৱেলি গোৱালপাৰাত থাকোঁ, তো তাৰ ওচৰতে এনেকৈ সূৰ্য পাহাৰখন আছে। তো তাতে যাওঁ। এতিয়া বাজিল, 2টামান বাজিল, কিন্তু মানে ইমান ৰ'দ দিছে, কেনেকৈ যে যাম তাত ভাবিও ভয় লাগিছে। কিন্তু মানে আপোনালোকৰ কাৰণে ভিডিঅ'টো বনাবৰ কাৰণে মানে ভাবিছোঁ এবাৰ গৈ আহোঁ। তো চাইও আহোঁ, আপোনালোককো দেখাই আহোঁ, মানে একচুৱেলি তাত কি আছে কি নাই। তো বলকচোন এতিয়া গাইছে, আমি ফাইনেলি এতিয়া গৈ আছোঁ মানে সূৰ্য পাহাৰৰ এইটোৱে ৰাস্তা, মানে একচুৱেলি আমাৰ অফিচৰ পৰা এইটো ৰাস্তাৰে এনেকৈ যায় আৰু। এইটো ঠাই মৰণৈ বুলি কয়। সূৰ্য পাহাৰ পাবলৈ বেছি দূৰ নাই, মোৰ মানে থকা ঠাইটোৰ পৰা জাষ্ট 7 কিলোমিটাৰমান দূৰত হয় আৰু। এইটো এই ৰাস্তাটোৰে যাব পাৰি। এইটো মানে একচুৱেলি দুধনৈৰ পৰা আহিলে এই ৰাস্তাটোৰে আহে। তো আপোনালোকে কেতিয়াবা আহিলে এনেকৈ মানে দুধনৈ হৈ সোমাই দিব, মৰণৈৰ ফালে, তো এইফালে আহি যায়, আহি পাব আৰু। বাকী গাইজ মানে কি, একচুৱেলি আজি যিটো মই ব্লগ বনাইছোঁ, এইটো মই যোৱাকালি পৰহি এনেকৈ এটা মই ভিডিঅ' দিছিলোঁ, আপোনালোকে চাগে চাইছে। তাত মানে মই বয়া M1 Pro মাইক এটা অৰ্ডাৰ দিছিলোঁ। আজি সেই মাইকটোৰে মই ভিডিঅ' বনাই আছোঁ। বাকী কি এনে মানে আৱাজটো বা কি হৈছে মই এতিয়াতো গম পোৱা নাই, পিছত চালেহে গম পাম বাৰু। আপোনালোকে যদি মানে কিবা মোৰ আৱাজটোত মানে ভইচটো কিবা চেঞ্জ দেখে, মানে একচুৱেলি ভিডিঅ'টোত আৰু, মানে একচুৱেলি মই গাড়ী চলাই আছোঁ, তো গাড়ী চলাওঁতে যদি মানে আৱাজটো ঠিক ঠাক আহিছে, তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব। গাইজ এয়া চাওক, আমি ফাইনেলি আহি পালোঁ এইটো সূৰ্য পাহাৰ। ইয়াত লিখাই আছে চাওক, এবাৰ এই ৰাস্তাটোৰে আমি গ'লে পাই যাম। এইখন যে আগত দেখিছে এই পাহাৰখনে, সূৰ্য পাহাৰখন, বাকীটো দেখি বৰ ধুনীয়া লাগিছে প্লেচটো, মানে একচুৱেলি বহুত ধুনীয়া হয়, পুৰা নেচাৰেল প্লেচ আৰু। একচুৱেলি গোৱালপাৰাখনে গোটেই নেচাৰেল প্লেচে। এয়া চাওক ইমান ধুনীয়া ৰাস্তাটো, মানে একচুৱেলি বহুত ভালকৈ মেইনটেইন কৰিছে সিহঁতে। মানে সেয়া এইবিলাক অলপ জংঘল আছে, উপায় নাই আৰু, এইবিলাকতো আৰু এই দিনকেইটাত হৈয়ে যায়, চলব দিয়ক আৰু, উপায়টো নাই। আহিয়ে বান্দৰে দেখা পালোচোন। এয়া চাওক শ্ৰী শ্ৰী সূৰ্য পাহাৰ মহাপিষ্ঠান। ইয়াৰ কেম্পাছটো বহুত ধুনীয়া আছে, ইমান আৰু ডাঙৰ বহুত। একচুৱেলি ইয়াতে এইফালে মানে ইয়াত পিকনিক খাব পাৰি, ইয়াতে মানে আহে পিকনিক টাইমত। মাজতে মেলাও লাগিছিল, ইয়াত সূৰ্য পাহাৰ মেলাটো হয়, ইয়াতে হয়, ভাল, বহুত ডাঙৰ মেলা এখন হয়। তো বাকী ইয়াৰ পৰাতো আৰু গাড়ী যাব নিদিয়ে, ইয়াতে পাৰ্কিং কৰিব লাগিল, ৰবচোন পাৰ্কটো কৰি লওঁ। গাইজ ফাইনেলি আহিলোঁ, এইটো চাওক ইয়াৰ সূৰ্য পাহাৰ মহাপীঠ স্থানখন এইখন, আৰু এইফালে আছে কিবা কিবি বহুত আছে। তো বলকচোন এতিয়া গৈ থাকোঁ আৰু। আজি একচুৱেলি ইয়াত মানে মানুহেই নাই, একেবাৰে ঠাণ্ডা পৰিৱেশ। একচুৱেলি টাইমটোও বেয়া হৈছে, আমি আহোঁতে এতিয়া 3টা বাজিল, 3টা বজাত মানে একচুৱেলি ইমান দিনৰ টাইমত মানুহো নাই, একদম বৰিং প্লেচ বনি আছে মানে। গাইজ চাওক, এইটো সূৰ্য মন্দিৰলৈ এনেকৈ লেফ্ট চাইড দেখাইছে, তো মানে একচুৱেলি এই তাত আছে এইটো মন্দিৰটো, এইখন সূৰ্য মন্দিৰ এইটো। তাৰপিছত আৰু ইয়াত আছে এইটো দ্বাদশ পূজালৈ, মানে একচুৱেলি এইফালে দ্বাদশ পূজা বুলি কিবা আছে, কিবা আছে একচুৱেলি গ'লে গম পাম, এতিয়ালৈকে গম পোৱা নাই। আৰু এইটো বিষ্ণুযজ্ঞ ইয়াত লিখা আছে চাওক, একচুৱেলি ফকাছ লোৱা নাই, এইটো বিষ্ণুযজ্ঞ বুলি যায়, এইটো বিষ্ণুযজ্ঞ ইয়াত আছে। তো এতিয়া বলকচোন প্ৰথম ক'ত যাওঁ, গাইজ প্ৰথম সূৰ্য মন্দিৰৰ ফালে যাওঁ বলক। গাইজ এইটো চাওক সূৰ্য মন্দিৰটো, এইটো একচুৱেলি ভিতৰত নোসোমাওঁ দিয়ক আৰু, কিবা যদি আৰু পাপ চাপ লাগে ঠিক নাই, গাড়ী মটৰে আহিছোঁ কিবা। আৰু এইফালে চাওক এইটো শিৱ মন্দিৰ লিখা আছে, এইটো একচুৱেলি শিৱ মন্দিৰটো হয়। আৰু এনেকৈ এইখন যে পাহাৰখন আছে, এইখন পাহাৰৰ ওপৰলৈকে যাব পাৰি, তাত বহুত খটখটি আছে, কিবা 200-300 মান কিবা এনেকৈ খটখটি আছে, মানে তাত গৈ চাওঁচোন যাব কিমান পাৰোঁ। গাইজ এইটো এটা স্তূপ,
মানে ইয়া বুদ্ধিষ্ট সকলৰ কিবা স্তূপ বুলি নে কি কয় জানো, মই একচুৱেলি এইটো মিনিংটো গম পোৱা নাই। মানে এইটো কিবা শিৱলিংগটো নহয়, মানে স্তূপ মানে কিবা চাগে বুদ্ধিষ্ট সকলৰ কিবা এনেকৈ কিবা আছে নেকি জানো, মই এনেকৈ মানে মনত এক্সেক্টলি মনত পৰা নাই। তো বাকী আগলৈকে গৈ চাওঁ আৰু কি আছে, তাৰ পৰা ষ্টাৰ্ট এনেকৈ আৰু। মানে এইখিনি যাব পাৰিম নে আজি, মানে নিজৰে ডাউট হৈ গৈছে। ভাতটোও খাই আহিছোঁ অলপ আগতে, যাওঁতে যাওঁতে ভাত গোটেই ওলাই নগ'লে হ'ল আৰু। আমি এনেকৈ খটখটিৰে গৈ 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 এই তালৈকে যাব লাগিব, ওপৰলৈকে। গাইছ, এবাৰ পালোঁ আমি এইটো জৈন গুহা বুলি। তো মানে একচুৱেলি ইফালে আছে, ইয়াৰ তলত আছে। তো ব্লক এনেকৈতো নামিব পাৰিলে ভালেই লাগে, উঠাটোতে কষ্ট হয়। এইখিনি উঠি আহিলেও এইখিনি আকৌ নামি যাব লাগিব, আকৌ চাওক কিমান উঠিব লাগিব। এই এনেকৈ গৈ এনেকৈ যাম, এনেকৈ এনেকৈ তেতিয়ালৈকে মই চাগে মানুহটো মানুহে নাথাকিম নেকি। গোটেই যিমান খাই লৈ গাটো বাঢ়ালোঁ, গোটেই নহ মানে চাফা হ'ব মোৰ আজি। গাইছ, ফাইনেলি এইটো আমি গুহাটো আহি পালোঁ। এতিয়া ব্লকচোন তাৰ ভিতৰত সোমাই চাওঁ কি পাওঁ। এনেকৈ যাই থাকোঁতে কিবা গুৱাহাটীৰ ভিতৰত খোৱা চোৱা বস্তু পালোঁ হয়, ইমান মানে ভোক লাগিছে না, এই কষ্টত মানে ভোকেই পিয়াহে গোটেই লাগি গৈছে। চাওক ইয়াত তামাম আন্ধাৰ, নাই ঘট ফুটচিৰ আছে নেকি এই। গাইচ, ইয়াত যে ভাই ৰাতি মানে আহিলে অলপ ভয় লাগিবচোন। এই গাইচ, নৰচুদা আকাৰ এতিয়া পাকাতে বাগৰি গ'লোঁ আৰু, উপায় নাই। বহুত কষ্ট হৈছে একচুৱেলি, ইমান ওপৰত মানে এই সৰুৰ পৰা ইমান কষ্ট কষ্ট কৰি পোৱা নাই না, একেবাৰে অলপ উঠাতে যেনেকুৱা লাগিল গাটো মাথা চাথা ঘূৰি যোৱা যেন লাগছি, সেইকাৰণে অলপ পাকাতে শুই দিছোঁ আৰু। বাকী আৰু ইমান যাবই আছে, এইফালে চাওক কিমান দূৰ যাব আছে, এইফালে যাব পাৰিম না আজি, মানে ভাবি টেনচন হৈ যায়। লাহে লাহে ট্ৰাই কৰোঁ ব্লক আৰু, গৈয়ে থাকোঁ। হ'ব, এবাৰ অলপ এনাৰ্জি লৈ লৈছোঁ, চশমাযোৰ পিন্ধিলে চাগে অলপ কিবা অলপ লাগে, কিবা এটা এনাৰ্জি পাওঁ। তো ব্লক হেলমেটটো ল'লোঁ আৰু এতিয়া যাত্ৰা আৰম্ভ কৰোঁ আমাৰ ডিম্ফুদা ষ্টাইলত। ব্লক এতিয়া আমাৰ যাত্ৰা আৰম্ভ কৰোঁ। তো একচুৱেলি আমি ৰিটাৰ্ণ পাছত আছোঁ, মানে উঠিটো গ'লোঁ, উঠি মানে গোটেই ওপৰলৈকে যাব নোৱাৰিলোঁ মানে। তো আৰু ৰিটাৰ্ণ আহিলোঁ এইখিনিতে, অলপ আগতে আপোনালোকক দেখাইছিলোঁ। এই নোৱাৰি আৰু, হ'ব দিয়ক, ইমান কষ্ট নহ'ব মোৰ দ্বাৰাই। নেক্সট দিনা কেতিয়াবা আহিব লাগিব, ভালকৈ একেবাৰে কণী পাঁচটামান খাই আহিম, পূৰা এনাৰ্জি একদম বডি বনাই লৈ আহিম। তো আজি এইখিনিয়ে মানে ওপৰত গ'লোঁ, বাকী আগত চাওঁ আৰু দুটামান মন্দিৰ আছে কিবা চাই লওক। এই গাইছ, এইবাৰ যাম আমি এইটো হনুমান মন্দিৰ। ইয়াত চাওক লিখা আছে হনুমান মন্দিৰ, আৰু ওপৰত এনেকৈ হনুমান মন্দিৰ যাব পাৰি মানে ইয়াত ৰাস্তাটো চাওক। তো এতিয়া আমি যাওঁ হনুমান মন্দিৰ। গাইছ, এইটো সূৰ্য মন্দিৰৰ হনুমান মন্দিৰটো, আৰু ওপৰত নাযাওঁ দিয়ক আৰু, মানে গোটেই পাহাৰৰ ওপৰতে নাই, ইমান ওখ ওখ, বহুত কষ্ট হয় মানে যাওঁতে। গাইছ, আৰু গৈ থাকোঁ আৰু ঘৰৰ ফালে, মানে বহুত ভাগৰ লাগিলে আৰু। এতিয়া লাহেকৈ আন্ধাৰো হ'ব, তাৰ আন্ধাৰত এনেকৈ পাহাৰত থাকিব ভালো নালাগে। তো এতিয়া গৈ থাকোঁ,
আজি মানে ভিডিওটো ইমানেই, অলপ চাগে ভিডিওটো বৰিঙে হ'ল, কি ক'ব আৰু, ইমানে ভাগৰ লাগিলে মানে একেবাৰে কথা চথা ক'ব মন নোহোৱাই থাকিলে। তো নেক্সট টাইম আকৌ নতুন ঠাই ভাল ঠাই দেখাব ট্ৰাই কৰিম। আজি মানে সূৰ্য পাহাৰ এনেকৈ দেখালোঁ, মানে একচুৱেলি কেমেৰাটো ইমান এটা ঠিক নহয়, তো ইমান এটা ভালো নহয় কোৱালিটিটো। গাইজ যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আহি আছোঁ আকৌ এটি নতুন ব্লগ লৈ, তেতিয়ালৈকে গুড বাই।